চাওক যোৱা কালিৰ পৰা কংগ্ৰেছ দলৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই শ্বেৰমান আলিৰ গ্ৰেপ্তাৰ সম্পৰ্কত স্ববিৰোধী কিছু মন্তব্য কৰি আহিছে আজি ৰাতিপুৱা টেলিভিশ্যনত দেখা পাইছোঁ যে বাঘবৰ মন্দিয়াৰ ব্লক কংগ্ৰেছ যুৱ কংগ্ৰেছ সকলোৱে বন্ধ দিছে আৰু প্ৰটেষ্ট কৰিছে আৰু আৰু জংগী আন্দোলন কৰিম বুলি ভাবুকি দিছে এতিয়া মোৰ প্ৰশ্ন হৈছে যে বাঘবৰৰ কংগ্ৰেছ ভূপেন বৰাৰ নিৰ্দেশত চলে নে বাংলাদেশৰ নিৰ্দেশত চলে এই বস্তুটো যদি অসমৰ ৰাইজক ক্লিয়াৰিফাই কৰি দিয়ে তেতিয়া অসমৰ ৰাইজৰ কাৰণে কংগ্ৰেছ দলটোক বুজাৰ সুবিধা হ'ব সম্পূৰ্ণ নাটক চাওক কংগ্ৰেছ দলৰ নেতৃত্বইতো শ্বেৰমান আলীক এইবিলাক কৰিবলৈ পৰিচিত কৰিছে কাৰণ শ্বেৰমান লানীয়ে স্পষ্টভাৱে কৈছে যে তেওঁৰ এই আচৰণৰ কাৰণে কংগ্ৰেছ দলে তেওঁক ধন্যবাদ দিব তেওঁক প্ৰশংসা কৰিব গতিকে কংগ্ৰেছ দলৰ ভিতৰত এনেধৰণৰ আলোচনাবিলাক হৈছে যাৰ কাৰণে শ্বেৰমান আলীয়ে হতুৱাই তেওঁলোকে এইবিলাক কথা কোৱাইছে যিহেতু উজনি অসমৰ খিলঞ্জীয়া মানুহৰ মাজত আজি কংগ্ৰেছ নাই সেইকাৰণে তেওঁলোকে বাই ইলেকশ্যনত এনেকুৱা ধৰণৰ কথা কৈ কিবাকৈ গছাইগাঁও বা ভৱানীপুৰৰ নিচিনা সমষ্টিত কিবা কৰিব পাৰে নেকি তাৰ এটা চেষ্টা চলাইছে চাওক শ্বেৰমান আলী ডাঙৰীয়া ব্যক্তিজনে এনেকুৱা ধৰণৰ কথা কোৱাৰ তেওঁ এটা অভ্যাসত পৰিণত হৈছে আগত তেওঁ আজি কিছুদিন আগতে লুঙি পিন্ধিও কিবা জাতীয় ড্ৰেছ অসম ভৱনৰ আগত দিছে আগতো মিয়া মিউজিয়ামৰ কথা কৈছে কিন্তু এতিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ বা অসমৰ খিলঞ্জীয়া লোকক অপমান কৰিব পৰা কোনো কথাই সহ্য নকৰে কিন্তু কংগ্ৰেছ দলৰ আজিৰ দিনৰ প্ৰব্লেমটো হৈছে কি শ্বেৰমান আলী ডাঙৰীয়াৰ নিচিনা ব্যক্তিৰ এগেনষ্টত কংগ্ৰেছ দলে ব্যৱস্থা লোৱাৰ উপায় নাই সাহসটো নহয় উপায়েই নাই কাৰণ কংগ্ৰেছ দলটো এতিয়া কিছুমান বংগমূলীয় মুছলমান দলৰ প্ৰা প্ৰাধান্যৰ দল হিচাপে পৰিগণিত হৈছে সেইকাৰণে তেওঁলোকে এইবিলাক চৌকোচ তিনিদিন পাঁচদিন পোন্ধৰ দিন এনেকুৱা ধৰণৰ কিছুমান নাটক কৰি থাকিব কংগ্ৰেছে কি আমাক হিমন্ত বিশ্ব শৰ্মাক ডাইভাৰ্ট কৰিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দৃঢ় প্ৰতিজ্ঞ অসমৰ স্বাভিমান ঘূৰাই অনা অসমৰ শ্বহীদসকলৰ স্বাভিমান ঘূৰাইনা অসমত অসমীয়া মানুহৰ খিলঞ্জীয়াৰ প্ৰভুত্ব স্থাপন কৰাৰ বাবে হিমন্ত বিশ্ব শৰ্মাই যিকোনো পৰ্যায়লৈকে কাম কৰিব আৰু তাৰ লগত আমাৰ দল বিধায়ক সকলো তেওঁৰ লগত আছে